Hey, what's up, Navi Hakal? Ki khobar apnalokor baki rodise na? Khobar nichoy bhal. Kintu amar khobar olokman jeya. Karon kyo? Amar apitu eta honorangti dislo jomodina. Obot herola. Honorangti eta asil mane moi ekhon hatot pini thaka asilu. Alalake sake mor video dekha paise. To anguli tu heral aru keneke heral ki kotha mane kuna jano keneke poril angulir pora ulai gine aru hetu 3 bochor man agor আকতে মানে কিনা পিন্ধা তো হেতু দাম আছিল কিমান আছিল 5000 আছিল তো 5000 মান আছিল ওইটো কারণে মনটো বেয়া ভরিনৰ বিৰা কাৰণ হুন হেৰালে বলে বেয়া বুলি কয় আৰু মাহতে কিন্তু মই ভাবো হুন হেৰালে কোন দামনে হেৰাল মানে তো অলমান কম্বন গৰাম কিছ দাম লৈ কাৰণে আৰু হুন হেৰালে বেয়া বুলি কয় কাৰণ তো বহুত দামি নাই কাৰণে বেয়া বুলি কয় আৰু আমাৰ মাহতে কিন্তু মই মা নামানো আৰু কিছ মানে কয় কি রাহু কেতো কিবা কন্ডিশনে বেয়া আছে যদি গুছি যায় হে হুনৰ লগত কিন্তু গম না পাও আৰু কি কথা কি বাতৰা কিন্তু মনটো বেয়া ভগৱানে জানে গণেশ বাবা জানে কষ্ট কৰি মানে কিনা যায় না হেৰালি বেয়া লাগে মূল্যবান বস্তু হে কাৰণে মাই মুক দিয়া এটা মই 5000 টাকা দিছো তো এখানে মাই মুক পয়সা দিবা আইছে যে হুনৰ রাহু ঠিক ইনবা কাৰণে আংলি তো এটা খালি হৈছে না তাই আংলি তো থাকলে এটা হাতখান ভাল দেখি বা ইমান বছৰে পিন্ধি আছিল এটা আজি খালি হৈছে এখানে যা মই 5000 টাকা দিছো কিনি আনবে 2000 টাকা লাগে জিম যা তো ভাবি দিবি মই তোক দি জিম যা ও ভাবিছো মই এটা চাও আমাৰ ওচৰতে এখন জুৱেলাৰি দোকান আছে মই দূৰত না যাও আৰু মোৰ ওচৰতে আছে এখন যাও তো চাও কি হয় আৰু চাই থাকক আৰু হেখ লৈকে নাকি ভাবি যা আৰু ফাইনেলি মোৰ ঘৰৰ কাষতে থকা দোকানখনত আহি গলো এইফালে দেখা পাইছে এস কে জুৱেলাৰ্ছ একদম ঘৰৰ ওচৰতে সেইকাৰণে দূৰত যোৱা নাই আৰু আহক মোৰ লগত ঘৰৰ ওচৰতে ইমান ধুনীয়া এখন জুৱেলাৰী দোকান খুলি দিছে মই এনে অহা যোৱা কৰি থাকোঁতে দেখা পাওঁ কিন্তু ৰাস্তাটো এতিয়া ব্ৰিজখন বনাই আছে কাৰণে ৰাস্তাটো অলপমান বেয়া হৈছে কিন্তু একো নাই দেখা পাই বহুত ভাল লাগি গৈছে ঘৰৰ ওচৰতে ইমান ডাঙৰ এখন জুৱেলাৰী চব অপেনিং হৈ গৈছে মানে আগৰ পৰাই আছে এতিয়া ধুনীয়াকৈ বনাইছে চকুত লগাকৈ আপোনালোকে অনুৰোধত অহা যোৱা কৰিলে দেখাই পাব আৰু যিহেতু আপোনালোকে গম পাইছে মোৰ ৰিংটো হেৰালে গতিকে তেনেকুৱা ডিজাইনৰ ৰিং আছেনে নাই চাম কম ৰেঞ্জৰ মানে সেইটো কমৰ আছিলে 5000-6000 মানৰ আছিলে কিন্তু এতিয়া এতিয়া সিমানৰ ভিতৰত বা পামনে নাই বা আমাৰ ঘৰৰ ওচৰৰে বুলি ক'ব লাগিব আপুনি জুতি নগৰ ন মানে আঙুঠি 5-6000 মানৰ ভিতৰত 5-6000ৰ ভিতৰতো নাহিব যদি আহেও তেতিয়াহ'লে মানে বনাব দিব লাগিব হয়তো বস্তুটো পাতল হ'ব আৰু কিন্তু ইয়াতে বেলেগ বেলেগো আছে বেলেগ বেলেগ আছে মানে কিমান মানৰ পৰা ষ্টাৰ্টিং আপোনালোকৰ ফুলৰ আঙুঠি 14-15 মানৰ পৰা পাই যাম আৰু মোক লাগিছিলে 5-6000 টকাৰ আঙুঠি বাইহে ওলাই দিছে এই হেভি হেভি মস্ত মস্ত আঙুঠি এইটো ব্ৰাইডৰ কাৰণে চাগে ন ধুনীয়া ধুনীয়া আছে আপোনালোকে চাব পাৰে ডিজাইনটো ধুনীয়া মানে চাওক হেভি হেভি একদম কিন্তু মোক এনেকুৱা নালাগে মোৰ বিয়া বাৰু অহা নাই এটা ভাল লাগিছে বাৰু এইটো চাব পাৰে ময়ূর ডিজাইন দেখছে নাই সরু কি উচ্চা মই লবা নরিম কি জানি কারণ কে জানে না 13-14000 আরম্ভ মোর বাজেট নাই মোর বাজেটত থাকে না পামে নবা বাজেটত পাই যাবা কিন্তু হয়তো পাতল হবো যেহেতু আহিছুয়ে গতিকে আৰু কি কি আছে ধুনীয়াকে চাই লব আপোনালোককো দেখাও আপোনালোকৰ অলপমান সুবিধা হৈ যাব ইফালে বহুত মানুহ আছে আৰু তাতে মই গৈ কিনে মানে ভিডিঅ' চিডিঅ' কৰি থাকোঁ কাৰণ ভাল নালাগে আৰু আপোনালোকক যিহেতু মই কৈছোঁ যে নতুন এখন ধুনীয়া অনুৰোধত মই জুৱেলাৰী চব দেখা পাইছোঁ অলপমান ধুনীয়াকৈ দেখাই দিওঁ ইয়াৰে বাজেট কেনেকুৱা কিমানৰ ভিতৰত কি কি পাব আৰু বায়ে দেখাই দিব ইফালে মানুহ আছে ন সেইকাৰণে যাব ইচ্ছা যোৱা নাই ধুনীয়া ধুনীয়া নেকলেছ ধুনীয়া ধুনীয়া মানে ডিজাইনৰ আপোনালোকে পাই যাব নেকলেছ নেকলেছ নহয় আচলতে এইটো আমি যে গলপতা বুলি কওঁ অসমীয়াত সেনেকুৱাই আৰু গলত লাগি থাকা আৰু মংগলসূত্ৰ আছে মংগলসূত্ৰ বহুত কিউট কিউট মৰম লগা আৰু আমাৰ বয়সৰ ছোৱালীবিলাকে ধৰক ডাঙৰ ডাঙৰ মংগলসূত্ৰ পিন্ধি আজিকালি বেয়া পায় ন সেইকাৰণে মানে এনেকুৱা সৰু সৰুও পিন্ধিব পাৰে নতুন নতুন কালেকশ্যন মানে একদম খাৰু চাৰু আনকচোন চাওঁ আৰু এইফালে চাব পাৰে আৰু এইটো পলা বুলি কয় আৰু এই পলাৰ দাম হৈছে 2500ৰ পৰা আৰম্ভ শাখাটো কিমানৰ পৰা আছিলে 16000 শাখাটো 16000 মানৰ পৰা আৰম্ভ হৈ যাব আৰু আৰু এইফালে চাব পাৰে পুৰা ধুনীয়া ধুনীয়া জুমকা ওলাই দিছে আৰু বহুত বেছি মানে মৰম লগা চবচোন ইমান কিউট লাগিছে
পেলালোয়ে আর মোক মাই দিব ধরে দুনিয়া জুনিয়া ঝুমকা আছে কিন্তু সবাইতো ঝুমকা মিলি ভাল নাপাবও পারে সেই কারণে আছে টপ টপ ইয়ারিং ধুনিয়া ধুনিয়া একদম কানত লাগি থাকা সরু সরু তো বা এইবিলাক কিমানৰ পৰা আৰম্ভ সরু সরু বিলাক সাত আঠ হাজাৰৰ পৰা আৰম্ভ আৰু এইবিলাক ওঠৰ হাজাৰ মানৰ পৰা গ্ৰাম চাই দাম আচলতে সোণাবিলাকৰ যিমান গ্ৰাম হ'ব দাম সিমানে হ'ব দাম আৰু লকেট পাইনে লকেট যিজন ভগৱানৰে ভক্ত ইয়াৰে ভগৱানৰ লকেট ল'ব পাৰে শিৱ বাবা আছে লক্ষী বা আছে মানে যি লাগে আৰু আপোনাক মুঠতে আপোনাৰ মন পচন্দৰ লকেট ইয়াত পাই যাব বেবীৰ যদি লকেট কিনে তেতিয়াহ'লে 3000ৰ পৰা আৰম্ভ আৰু যদি আপোনাৰ নিজৰ কাৰণে লাগে তেতিয়াহ'লে 6-7000ৰ পৰা আৰম্ভ হৈ যায় বহুত আছে গোটেই ওলাব গ'লেতো বহুত দীঘল হৈ যাব ভিডিঅ'টো সেইকাৰণে আপোনালোকক কম কমকৈ দেখাইছোঁ ওলাই কিনে The stars align, we lose ourselves in the rhythm divine, underneath the sky painted with রিংসিং সব পাই যায় ন আৰু সেইটো চেকশ্যনৰ পৰা আহি এইটো চেকশ্যন পালোঁ কাৰণ মানুহখিনি গ'ল আৰু মানুহ থাকিলে অলপ ডিষ্টাৰ্ব কৰিব বেয়া লাগে ন সেইকাৰণে আহক ধুনীয়া ধুনীয়া খাৰু ইয়াতে আছে ইয়াতে নেকলেচৰ ডিজাইন ধুনীয়া ধুনীয়া আছে আৰু দাদাই এটা ধুনীয়া কথা কৈছে সেইটো হৈছে আপোনালোকৰ যদি অলপ পইচা কমি আছে বাজেট কম তেতিয়াহ'লে আপোনালোকে 80,000ৰ ভিতৰতে এটা ছেট পাই যাব যিটো থাকিব নেকলেচ খাৰু ইয়াৰিং গোটেইখিনি নহয় দাদা কি কি থাকিব নেকলেচ খাৰু আঙুঠি তোমাৰ ব্ৰঞ্জৰ চুৰি অল আপোনাৰ বিয়াৰ ছেট এটা হৈ যাব বিয়াৰ ছেট এটা হৈ যাব একদম টেনশ্যন ল'ব নালাগে এতিয়া এছকে জুৱেলাৰীয়ে দি আছে আপোনালোকক পুৰা 80,000ৰ ভিতৰতে এই সমষ্টিত কেনেকুৱা ডিজাইন লাগে সেই ডিজাইন হিচাপত আমি বনাই দিম আপোনাৰ ওয়েট টু ম্যাটাৰ কৰিব কেনেকুৱা ওয়েট দিয়ে সেই হিচাপত কিমান পৰা আৰম্ভ কৰি দিব পাৰে ষ্টাৰ্টিং তোমাৰ 70,000ৰ পৰা ষ্টাৰ্টিং 70,000ৰ পৰা ন মান ধুনীয়া ডিজাইনৰ কোনে ক'ব আপোনাক এটা গ্ৰাম কম বুলি 2.5-2 গ্ৰাম 2 গ্ৰাম আছে মাত্ৰ 4.5 পাতত ভাবক না কিমান এবো দাম এবলা 15000 ভিতৰত আহি যায় 18000 15000 15000 আপুনি সোণৰ খাৰু পিন্ধি থাকিব পাৰিব সব আৰু নালাগে ন 2 গ্ৰাম আছে বুলি এটো তোমাৰ 10 গ্ৰামৰ ভিতৰত দেখাত যেন লাগিব অ আৰু হেভি হয় মানে অ ব্ৰঞ্জৰ ওপৰত না এটো ব্ৰঞ্জৰ ওপৰত ন অ আৰু আপোনালোকে জানেনে ইয়াত কেৰেলিয়ান ডিজাইনৰো ছেট আছে মই দেখো আপোনালোকক চাওক কি ধুনীয়া ৱাও কিমান কিমান হয় এইবিলাক দাদা এইবিলাক 25 গ্ৰাম 22 গ্ৰাম এটো বহুত পাতলাই লাগিছে কিন্তু না এটো হালকাৰ ভিতৰত আছে এটো জেনকা আছে 19 গ্ৰাম 300 যেটা কেৰেলিয়ান ডিজাইন তোমাৰ 30-40 গ্ৰামত লাগে হেটো লাইট ওয়েটত পাও বা লাইট ওয়েটত পাই যাব অ 50 গ্ৰাম জানে লাগিছে কিন্তু আছে কিমান 19 গ্ৰাম 19 গ্ৰাম খুব ধুনীয়া লাগিছে ডিজাইনটো আৰু এটো কেৰেলিয়ান ডিজাইন ন এটো কেৰেলিয়ান ডিজাইন মই ফার্স্ট টাইম দেখা পাইছো এই ডিজাইনটো আমাৰ গুৱাহাটীত মানে বহুত ধুনীয়া লাগিছে কিমান মানৰ পৰা ষ্টার্টিং এবিলাক এবিলাক তোমাৰ 2 লাখৰ পৰা ষ্টার্টিং 2 লাখৰ পৰা ৱাও আৰু লগতে এবোৰ ডিজাইনো আছে মিক্স ডিজাইন বহুত ধুনীয়া ধুনীয়া তো টেনশন নাই আৰু আপোনালোকৰ যদি ওচৰে পাজৰে তেতিয়া হলে আজি আহি যাওক এটো অলপ হেভি আছে কিন্তু এটো হেভি আছে কোৱা হয় চকার মুঠতে সকলোখিনি এভেলেবল ইয়াত কেৰেলিয়ান লাগে ইণ্ডিয়ান লাগে সব পাব আমি বহুত কিবা কিবি চালোঁ কিন্তু শেষত আমি চাব বিচাৰিম চেইন লেডিজো আছে জেন্টছো আছে আৰু বহুত ধুনীয়া বেবীৰো আছে ন বহুত ধুনীয়া ধুনীয়া ডিজাইনৰ কিমানৰ পৰা ষ্টাৰ্টিং লেডিজবিলাক লেডিজবিলাক তোমাৰ 10 গ্ৰামৰ পৰা ষ্টাৰ্টিং আছে এইটো তাৰ কমতো হয় লাইট ওটোতো আছে দেখাত মোটামুটি 100 গ্ৰাম মান লাগে কিন্তু এটো 35 গ্ৰামৰ ভিতৰত আছে 100 গ্ৰাম না দুখ মানে লাগে একদম দেখিব কাৰণে কিন্তু কিমান আছে ইয়াতে এটো আছে 35 গ্ৰাম 35 গ্ৰাম এই ডিজাইন বিলাক আমালোকৰ কিন্তু অলপ বেলেগত কি অলপ বেলেগ মানে ডিজাইন বিলাক ধুনীয়া ধুনীয়া কালেকশন বেলেগ বেলেগ আৰু বেবীৰো পায় বেবীৰো আছে লাইট বেবী এনে কিমানৰ পৰা আৰম্ভ বেবী চিনবিলাক তোমাৰ 2 গ্ৰামৰ পৰা ষ্টাৰ্টিং 2 গ্ৰামৰ পৰা 2 গ্ৰামৰ পৰা কিমান হ'ব দামটো 15000 ৰ পৰা ষ্টাৰ্টিং ষ্টাৰ্টিং আৰু তো 15000 ৰ পৰা বেবীৰ চেইন পাই যাব আৰু জেন্সৰ কিমান পৰা পাব জেন্সৰ মোটামুটি 30000 ৰ পৰা ষ্টাৰ্টিং লেডিজ হৰু লেডিজ জেন্স মিলে এই আৰু যিমান গ্ৰাম হ'ব সিমান ওপৰত গৈ থাকিব আৰু অনুৰাধা আহিলে হ'ল আৰু যদি আপোনালোকে পাঞ্জাব কেবিনত খাই পাইছে তেতিয়াহ'লে তাৰে একদম লাগা লাগি আৰু একদম আৰু এইফালে ব্ৰেচলেটো আছে লেডিজৰো বহুত ধুনীয়া ধুনীয়া একদম ডিজাইন আছে এইফালে জেন্সৰো আছে এইবোৰ কিমান দাদা এবোৰ তোমাৰ 30000ৰ পৰা ষ্টাৰ্টিং 30000 আৰু এই লেডিজ ব্ৰেচলেট বিলাক 25000ৰ পৰা ষ্টাৰ্টিং
আপোনালোকৰ ডায়মণ্ড পাইনে? ডায়মণ্ডৰ ডায়মণ্ডৰো আছে, ডায়মণ্ডৰো আছে, ডায়মণ্ডৰো আছে। সব দেখাই দেখাই তাৰ মানে ভাগৰ লাগি যাব, ইমানে বস্তু আছে। জেন্সৰ আঙুঠি কিমানৰ পৰা ষ্টাৰ্টিং? জেন্সৰ আঙুঠি তোমাৰ 10,000ৰ পৰা ষ্টাৰ্টিং। 10,000ৰ পৰা গ্ৰুমৰ কাৰণে হৈ যাব, পৰা গ্ৰুমৰ কাৰণে হৈ যাব, নৰমেলো হৈ যাব, একদম হৈ যাব। নৰমেল বিলাক কিমানৰ পৰা আৰম্ভ? নৰমেল বিলাক তোমাৰ ধৰি লোৱা 12,000ৰ পৰা, আৰু একদম লাইটৰ তো লাগে, লাইটৰ তো আছে, হেভি লাগে, হেভি আছে। গোল্ড চাইটো হেক কৰিব নোৱাৰিলোৱে আৰু থৈ দিছোঁ আৰু নাচাওঁ আৰু, ইমানে কালেকশ্যন আছে। এবাৰ মই আপোনালোকক দেখুৱাম ডায়মণ্ড আৰু এইবিলাক আঙুঠি, দেখিছেন নাই ইমান ধুনীয়া ডিজাইন, বেকা বেকি তেৰা তেৰি বেলেগ ডিজাইন। কিন্তু 13,000ৰ পৰা ষ্টাৰ্টিং, 13,000 কমেই দেখোন, 13,000ৰ পৰা ষ্টাৰ্টিং। মইতো এটা কিনিছিলোঁ 4,500, মানে 5,500 আছিলে হা, এতিয়া পাই নে নাপায় 5,500ত? নিমিলে, মই লৈ আহিছিলো 6,000 টকা, ভাবিছিলো আগৰ বাৰ 5,000ত পাইছিলো, এবাৰ 6,000ত পাম আৰু, নাই নাপাওঁ, 10,000 লাগিবই। আৰু যদি ভাল ডিজাইন লাগে, ভাল গ্ৰাম লাগে, ভাল কেৰেট লাগে, তেতিয়াহ'লে আৰু বেছি হ'ব। মানে ভাল লাগিছে, ধুনীয়া, মোৰ মানে হেৰাই গ'ল আঙুঠি এটা। কি কি পাব ডায়মণ্ডৰ আপোনালোকৰ শ্বপত? ডায়মণ্ডৰ লেডিজ আঙুঠি, জেন্টছ আঙুঠি, কানৰ, নোজ পিন, অল পেনডেন্ট, সব সব পাব ইয়াতে। ডায়মণ্ডো পাব, সব ভেরাইটি পাব। আৰু সিলভাৰ, সিলভাৰো পাব, সিলভাৰো পাব, সিলভাৰৰ হলমার্ক 92 হলমার্কৰ সিলভাৰো ভেরাইটি পাব। আৰু গুটেবিলা হলমার্ক হয় না? সব হলমার্ক, হলমার্ক প্লাস আছে একদম। তেওয়া কোয়ালিটি চেক কৰিব পাৰে মোবাইলত, হেতৰে মোবাইলত আজিলি এপে আছে, চেক কৰি চাব পাৰে। গটিকে টেনশন নাই, হলমার্ক হয় আৰু গুটেখিনি আছে, সিলভাৰ, ডায়মণ্ড, গোল্ড গুটেখিনি। গটিকে উছৰতে মানে একদম ৰাস্তাৰ কাষতে লাগি আছে দোকানখন, আহিলে হল আৰু আপোনালোকৰ পছন্দ মতে লৈ গলে হল দাদা। কিন্তু মই লৈ যাব নোৱাৰিলোঁ কাৰণ মোৰ বাজেটটো নিমিলিলে, আৰু পছন্দটো হৈছিলে খালি বাজেটটো অলপ কমি গ'ল, বেছিয়ে কমকে লৈ আহিছিলোঁ বাজেটটো 6,000 টকা।